এটা আঙুঠিৰ বাবে আবেগিক দুই বান্ধৱী। সুদীৰ্ঘ 57 বছৰৰ পাছত হেৰুৱা আঙুঠিৰ মূল্য ঘূৰাই দিলে বান্ধৱীয়ে। শিৱসাগৰত দুই বান্ধৱীৰ মিলনে আবেগিক কৰি তুলিছে দুয়োকে। আজিৰ পৰা 57 বছৰ পূৰ্বে ষষ্ঠ শ্ৰেণীত পঢ়ি থকা অৱস্থাত জুলেখা বেগম নামৰ ছাত্ৰীগৰাকীৰ হেৰাইছিল এটা সোণৰ আঙুঠি। দুদিনৰ পাছত হেৰুৱা আঙুঠিটো তেওঁ সহপাঠী তয়াবোৰ নিচাই লাভ কৰিছিল যদিও বান্ধৱীক আঙুঠিটো ঘূৰাই দিয়াৰ পৰিৱৰ্তে লৈ গৈছিল ঘৰলৈ। নহয়, মই এইকাৰণে আহিলোঁ, জুলেখা মই আমি একেলগে ক্লাছত পঢ়া, সৰুৰ পৰা আমি একেলগে পঢ়িছিলোঁ, কিন্তু মানে এটা দুখৰ বিষয়, সৰু অৱস্থাতে আমি একেলগে পঢ়োঁতে এদিন তাই ক্লাছত এটা আঙুঠি হেৰাই গৈছিল। তাই এটা হাতত, তেতিয়া মানে তাই বহুত ভাল অৱস্থা আছিল, দেউতা সৎ ধনী মানুহ আছিল। তাৰপিছত তাই স্কুলত ধুনীয়াকৈ যায় আঙুঠি চাঙুঠি পিন্ধি, তাই আঙুঠিটো এদিন স্কুলত হেৰাই থাকিলে। হেৰালত গ'ল কথা, তেতিয়া আমি 7-8 মানত হ'ম আৰু, হা। তাৰপিছত হেৰাই থাকিলত গ'ল কথা হ'ল, কিন্তু আমি স্কুলত গৈ আমি বেঞ্চ চেঞ্চ চাফা কৰিব লাগে, নহয় চাফা কৰোঁতে, আৰু মই স্কুলত সদায় সোনকালে যাওঁ, গৈ পিছফালে ফিল্ডখনত খেলিবগৈ লাগিব। তাই গৈ পেলাই চাফা কৰোঁতে মই আঙুঠিটো বেঞ্চৰ তলত পালোঁ। পাই পেলাই মোৰ এতিয়া দিবলৈ ভয় লাগিছে, যদি মই দিওঁ মোক ক'ব এই চুৰ কৰিছে, দুইদিন লুকুৱাই থৈ দিছে। সেইকাৰণে মই সেইটো নকৰি ঘৰতে থাকি গ'ল আৰু, আঙুঠিটো দিয়া নহ'ল। পিছে জানেনে কোন এই তয়াবোন নিচা, যিয়ে সুদীৰ্ঘ 57 বছৰ পাছতো ঘূৰাই নিদিয়া আঙুঠিৰ প্ৰাপ্য দিবলৈ উপস্থিত হয় সহপাঠীৰ ঘৰত। এগৰাকী খেলুৱৈ যিয়ে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ডিস্কাছ থ্ৰ'ৰ জৰিয়তে উজলি উঠিছিল, লাভ কৰিছিল খেলৰ জৰিয়তে ৰেলৱে চাকৰি, ঘৰুৱা অসুবিধাৰ বাবে পৰিয়ালৰ ব্যক্তিয়ে বিক্ৰী কৰি দিছিল আঙুঠিটো। এতিয়া দুয়োৰে বয়স 70 বছৰ। পিছে জীৱনৰ এই বিয়লি বেলাটো তয়াবোন নিচাই পাহৰিব পৰা নাছিল বান্ধৱীৰ হেৰাই পোৱা আঙুঠিৰ কথা, যাৰ বাবে সোণৰ আঙুঠিটোৰ মূল্য লৈ বান্ধৱী জুলেখা বেগমৰ কুকুৰা পুহিয়াস্থিত বাসগৃহত উপস্থিত হয় বিখ্যাত খেলুৱৈ তয়াবোন নিচা। মোৰ দেউতা ঢুকালে, আমাৰ ঘৰৰ অৱস্থা বেয়া হ'ল, থাকিলে আৰু বাইদেউ চিলাই তিলাই কৰা, আমি এনেকৈ খুব কষ্টত দিন কটাবলগা হ'ল। তাৰপিছত আঙুঠিটো হয়তো আমাৰ ঘৰত বিকি কিনি খোৱা হ'ল সেই সময়ত, কিন্তু সেই বস্তুটো মোৰ মনত কিন্তু তেতিয়াৰ পৰাই খেলি থাকে, তেতিয়াৰ পৰা খেলি থাকে যে এই আঙুঠিটো এনেকৈ ল'লোঁ, তাইক দিবও নোৱাৰিলোঁ, শেষো হৈ গ'ল, কি কৰিম এতিয়া। তাৰপিছত যি নহওক মই গৈ খেলাৰ কাৰণে ৰে'লত চাকৰি পালোঁ, যি নহওক ভগৱানে মোক এতিয়া এটা ভাল অৱস্থাত ৰাখিছে, চব পিনৰ পৰা সুবিধা আছে। তাৰপিছত মই মনত সদায় ভাবোঁ, যদি মই তাইক আঙুঠিটোতো দিব নোৱাৰিলোঁ, তাৰ এটা কিছু মূল্য এটা যদি দিব পাৰোঁ, মই নিজকে মানে পৰাচিত হোৱা যেন লাগিব, যদিও সেই চিটুৱেশ্যনটো তেনেকুৱা আছিল। সেইকাৰণে মই কি কৰিলোঁ, সদায় মনত ভাবোঁ, কিন্তু তাই ক'ত থাকে মই নাজানো। আমি ইয়াতে 3-4জনী ছোৱালী একেলগে পঢ়িছিলোঁ। তাৰপিছত মোৰ ভণ্টি ইয়াতে থাকে, এই টেক্সিআলিত ভণ্টিক ক'লোঁ, এনেকৈ জুলেখা বুলি মোৰ লগত পঢ়া ৰেণু জুলেখা, আমি চব একেলগে পঢ়িছিলোঁ, ৰেণু ঘৰৰ ওচৰত আছিল, তো খবৰ লবিচোন। ভণ্টিও মানে বহুত মানুহক খবৰ দি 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 তাই এড্ৰেছটো উলিয়ালে। এতিয়া পূৰ্বৰ অভাৱ নাই তয়াবোনৰ ঘৰত, কিন্তু মাজে মাজে বান্ধৱীৰ আঙুঠি বিক্ৰী কৰাৰ দুখে মনত সৃষ্টি কৰে হেন্দুলনিৰ, যাৰ পৰিণতিত আজিৰ দিনটো। শিৱসাগৰৰ পৰা সঞ্জয় পাৰিকৰ ৰিপৰ্ট, টাইম 8।